Hello and welcome to Northeast PSC. Welcome to this brand new initiative of our institution. আমি Northeast PSCৰ সৌজন্যত এইটো নতুন ইনিচিয়েটিভ লঞ্চ কৰি আছো যত আমি ডেইলি নিউজ পেপাৰ ডিসকাশন আপোনালোকৰ আগত লৈ আহিম আৰু our intention would be that we would cover it holistically so that আমাৰ এইটো ভিডিও চোৱাৰ পিছত আপোনালোকে কোনো দ্বিতীয় ঠাইত যাব নালাগে to cover your information to gather your current affairs. It would be your one stop destination for covering all your current affairs related knowledge and information. So with that caveat in mind, let us begin today's discussion. So আমি কি জানো যে অসম চৰকাৰে মানে বাজেট ইন্ট্ৰোডিউস কৰিছে হয় না বাজেটটো কি হল এইটো বাজেটক আমি ডেফিসিট বাজেট বুলি কৈছে ডেফিসিট বাজেট কি হয় যেতিয়া আমাৰ যেটো ৰিসিট হয় ৰিসিট বুলি কোৱা হয় ৰিসিট মানে আমাৰ ইনকাম যদি আমাৰ এক্সপেন্ডিচাৰতকৈ বেছি হয় আমাৰ যদি খৰচাতকৈ যদি আমাৰ যদি ইনকাম মানে আমাৰ ইনকামতকৈ যদি খৰচা বেছি হয় আমি তাক কি বুলি কওঁ এক্সপেন্ডিচাৰ সো যদি আমাৰ এক্সপেন্ডিচাৰ কম হয় আৰু যদি ৰিসিট বেছি হয় তেন্তে তো ঠিক আছে কোনো অসুবিধা নাই বাট ইফ দ্য এক্সপেন্ডিচাৰ ইজ মোৰ দেন দ্য ৰিসিট যদি খৰচা যদি আমাৰ ইনকামতকৈ বেছি হয় তেতিয়া হেতু আমি কি বুলি কওঁ ডেফিসিট বাজেট বুলি কওঁ বাজেটৰ যেটো প্ৰভিজন আছে আমাৰ কত দি আছে ইন আৰ্টিকল 202 অফ দ্য ইণ্ডিয়ান কনস্টিটিউশন এটো আমি ষ্টেটৰ লগত কথা পাতি আছো ঠিক আছে ষ্টেট গভৰ্নমেণ্টে যে বাজেট মানে ইন্ট্ৰোডিউস কৰিব পাৰে হেতু আৰ্টিকল 202 দি আছে আৰু ইয়াৰ কাৰণে কি ওয়ার্ড ইস্তেমাল কৰা হৈছে ইউজ কৰা হৈছে annual financial statement. This is the same word used for union budget also under article 112. ঠিক আছে বহুত ইম্পৰ্টেন্ট ইনফৰমেশন হয় মনত ৰাখিব লাগিব এটো ঠিক আছে আৰু যদি আমি দেখা পাও কি টেকঅৱেজ ফ্ৰম বাজেটৰ পৰা আমি যদি ইম্পৰ্টেন্ট বস্তুবোৰ চাও কি আছে হেতু মানে আমাৰ যিবোৰ অগ্নিবীৰ স্কিমৰ মানে আন্ডাৰত যিবোৰ মানে মানুহে অগ্নিবীৰ আছে যিবোৰে 4 বছৰৰ জব কৰিছে তেওঁলোকক 10% ৰিজাৰ্ভেশন দিয়া হ'ব ঠিক আছে 5% weightage in total marks to candidates from families who do not have even a single employee from government যাৰ মানে যিটো ফ্যামিলিৰ মানুহ গভৰ্নমেন্ট মানে জবত নাই একেবাৰেই নাই তেনেকুৱা যিবোৰ ষ্টুডেন্ট আছে তেওঁলোকক 5% weightage বেছি দিয়া হ'ব তেওঁলোকৰ মাৰ্কছত আৰু যদি আমি মিশন বসুন্ধৰাৰ কথা কওঁ মিশন বসুন্ধৰা অসম চৰকাৰৰ স্কিম হয় ঠিক আছে এটো যেটো ডমিসাইল যেটো লাগে হেতু প্ৰভিজন যেটো আছে ঠিক আছে হেতু বহুত ইজি কৰি দিয়া হ'ব ঠিক আছে তাৰ পিছত অসমৰ যেটো সিনেমা কালচাৰ তাত বহুত বেছি ফোকাস কৰিব চেষ্টা কৰা হৈছে আৰু এটো দৰকাৰো হয় আমি যদি চাও আমি মালায়ালাম তামিল তেলেগু কন্নড় এইবোৰ হিন্দী ইমান মানে ডেভেলপড আমাৰ ফিল্ম ইন্ডাস্ট্ৰি হয় বা বাঙালী বুলি ক'লে হল কিন্তু আমাৰ অসমৰ যেটো ফিল্ম ইন্ডাস্ট্ৰি আছে এটো ইমান ডেভেলপড নহয় সো ইয়াত অকনমান ভাল অ্যাটেনশন দিয়া হৈছে আৰু লেজেন্ড নাইটস এৱাৰ্ড দিয়া হ'ব কাৰ নামত ডক্টৰ ভূপেন হাজৰিকাৰ নামত জয়ন্ত হাজৰিকা আৰু বিষ্ণু ৰাভা ঠিক আছে আৰু শহীদ কনকলতা বৰুৱা যেটো ঘৰ আছে হেতু কি বনোৱা হ'ব মিউজিয়াম বনোৱা হ'ব সংগ্ৰহালয় বনোৱা হ'ব গ্লোবাল ইনভেস্টৰ সামিট হ'ব নৱেম্বৰ 2024ত আৰু আমি কি দেখাও মুখ্যমন্ত্ৰী সংগ্ৰহালয় হ'ব যত অসমৰ প্ৰথম মুখ্যমন্ত্ৰীৰ পৰা বৰ্তমান মুখ্যমন্ত্ৰীলৈকে যিমানবোৰ মুখ্যমন্ত্ৰী আছিল তেওঁলোকৰ কিমান অবদান আছে তেওঁলোকৰ কন্ট্ৰিবিউশন কি আছে সেই সকলোবোৰ বস্তু তাত মানে এক্সিবিট কৰি দিয়া হ'ব and with new startup incubation hubs to be established in the Assam Engineering College আমাৰ যেটো startup culture যেটো এতিয়া ইন্ডিয়া যেটো আমি দেখা পাই আছো আৰু যেটো Shark Tank India নামৰ যিবোৰ শো আহে তাৰ থ্ৰু যে আমি কি দেখা পাই আছো যে startup বোৰক বহুত বেছি প্ৰমোট কৰাৰ চেষ্টা কৰা হৈছে আৰু অসমতো এটো initiative loa hobo ঠিক আছে so this is from the first chapter this is the first thing আৰু ইয়াৰ বাহিৰ আমি যাব নালাগে পলিটিক্যাল নিউজ আমি মানে নাচাও ঠিক আছে আমাৰ যিবোৰ ইন্টেনশন হয় to bring to your notice all the exam oriented information that's all okay schemes for 10 lakh girl students SHG members So what are we trying to say? এটো বহুত সময়ত কি হয় যে বহুত বোৰ স্কিম আমি জানো যে পলিটিক্যাল হয় ঠিক আছে বাট what
is the thing that we need to know. মুখ্যমন্ত্ৰী নিযুত মইনা এটো এটা স্কিম আছে এটো জানিব লাগিব ঠিক আছে মুখ্যমন্ত্ৰী নিযুত মইনা এটো স্কিমৰ ভিতৰতে কি দিয়া হৈছে ফাইনান্সিয়াল গ্ৰান্টস এজ এডমিশন ইনটেনসিভ incentives to continue their education to higher secondary graduation and post graduation studies amar jibur see we have to focus on women empowerment thik ase ami women empowerment ro kotha pati thaku thik ase aru hetu jetialoke ami bhal education nidum jetialoke eulok mane ami hokkhom banabo karone ba আমি মানে সরকারের কথা কৈছো মই কোন হয় হয় না তো যেতিয়ালৈকে সরকারে তেনেকুৱা ইনিশিয়েটিভ নলব তেতিয়ালৈকে আমাৰ যিবোৰ মহিলা মানুহ আছে তেওঁলোকৰ যেটো ইন্ডিপেন্ডেন্স আছে স্বাধীনতা আছে হেতু আমি সম্পূৰ্ণ ৰূপে অনুভৱ কৰিব নোৱাৰিম সেই কাৰণে এনেকুৱা ধৰণৰ মুখ্যমন্ত্ৰী নিযুত মইনা যেটো স্কিম আছে তাৰ এটা গোল হয় ঠিক আছে This scheme is to bolster the government's mission to eliminate child marriage. Amar Ahomot bahut eta bhal initiative lo hoise child marriage jetu bahut rampant hoi asile heitu bondho korar eta mane hobol চেষ্টা কৰা হৈছে গভৰ্ণমেণ্টৰ দ্বাৰা আৰু এটো বহুত দৰকাৰ হয় ঠিক আছে it is very important to end this type of menace called child marriage because if a teenage girl who is not even equipped enough to look after her age how can she take care of someone else you know at the same time if someone is not you know like adult enough and if that person that girl is getting married to someone of older age that is very wrong okay so yar bahira ami ki dekha pao increase the percentage of girls education beyond matriculation aru sarkare jitu চেষ্টা এটোই যে আমাৰ জিপুৰ সোৱালি আছে আমাৰ জিপুৰ মহিলা মানুহ আছে তেওঁলোক বেছি পৰিমাণে শিক্ষিত হ'ব লাগে ঠিক আছে এ এডুকেটেড মাদাৰ you know nurtures a generation এনেকুৱা কিবা এটা আছিল but my intention is not that it is the responsibility of both mother and father to equally nurture a child এইবোৰ আগৰ দিনৰ মানে কোটেশন আছে এইবোৰ আমি ইউজ নকৰাই ভাল ঠিক আছে so it is the responsibility of both mother and father okay further aiming to promote the entrepreneurial spirit of our women আমাৰ যিবোৰ আমাৰ মহিলা মানুহ আছে তেওঁলোকে কি হ'ব লাগে এন্টাৰপ্ৰেনাৰ হ'ব লাগে তেওঁলোকে নিজৰ বিজনেস খুলিব পাৰে সৰু হওক ডাঙৰ হওক ঠিক আছে গাঁও লেভেলত হওক বা নগৰ লেভেলত হওক but they have to have that hunger to start something new তাৰপিছত ইয়াত rupees 200 crore allocated for wetland Brahmaputra flood waste water management ami kiman paisa di ase yat hetu amar dorkar nahi wetland ki hoy hetu ami janibo lage wetlands or kotha ami jete ko tete ami ramsar sites or kotha jano thik ase ramsar sites of 1971 thik ase ramsar sites what are ramsar sites india etia bortoman ki hol agote 75 ramsar site asile etia 80 ramsar sites hoy gol thik ase তো এইবোৰ রামসার সাইজ আমার অসমত কেইটা আছে ঠিক আছে হেতু জানিব লাগিব এট দ্য সেম টাইম মানে ওয়েটল্যান্ডে কি কৰে আমার আশেপাশে যিবোৰ ওয়েটল্যান্ডৰ আশেপাশে যিবোৰ ইলাকা থাকে হেবোৰ বহুত ঠাণ্ডা হৈ থাকে ঠিক আছে বিকজ অফ দ্য ওয়েটল্যান্ড এট দ্য সেম টাইম whenever there is flood যেতিয়া আমাৰ কি দেখা পাও ফ্লাড আহে বানপানী আহে তেতিয়া this wetland acts as a you know shock absorber ঠিক আছে এটো এটা বহুত ইম্পৰ্টেন্ট হয় আৰু ব্ৰহ্মপুত্ৰৰ যেটো ফ্লাড ওয়াটাৰ ম্যানেজমেন্ট আছে এটো extremely important amar every year amar ahomot at least 30 around 30 district ase mane they get affected by flood thik ase aru moi mor ghoror bhitorot pani homai jay every year thik ase so it is very very important to learn from the best countries in the world like Finland Sweden kenoke ami ki koriba paru water management flood water management koriba paru hetu amar bahut dorkar hoy ahomoto bahut dorkar bahut amar khoti hoy amar jitu amar like material aru non material both type of losses are there okay so this is with respect to this news accredited driver training centers to be set up so ami ki dekha pau je tumi dangor sohor jodi jaba Delhi Hyderabad jetia tumi jua tetia tat ki dekha pau tat kino eta agency ase agency jodi tumi ki kora mane driving test hika no if you are learning driving test for say 6 like
1 month or 2 month, okay, they will charge some money. Let's say 10k 10000 টাকা লব আৰু 10000 টাকাৰ পিছত তোমাক কি দি দিব ড্ৰাইভিং লাইসেন্স দি দিব ঠিক আছে সো এটো কি হয় মানে সৰকাৰৰ অকনমান বাৰ্ডেনটো কম হৈ যায় আৰু আমি কি দেখা পালো যে আমাৰ মানুহবোৰ বেছি ট্ৰেইনড হৈ আহি আছে ঠিক আছে because we need safe drivers on the road so that we can minimize the occurrences of accidents, okay, so this is another such thing. But the most important piece of information from today's newspaper would be civil code, uniform civil code and social reformation written by Konkona Goswami Bhardwaj. So ami etu okonman sabo chesta korim je yat mane লেখকে কি কব চেষ্টা কৰি আছে ঠিক আছে সো আমি যেতিয়া ইউসিসিৰ কথা কও ইউনিফর্ম সিভিল কোডৰ কথা কও এটো মানে উদ্দেশ্য কি আমি ৰাম ৰাজ্য বনাব লাগে ৰাম ৰাজ্য মানে এটো এনেকুৱা নহয় যে মানে ৰাম বা খালি মানে আমি এটা ধৰ্ম কথা পাতি আছো নো ৰাম ৰাজ্য মানে হল যত আমি এটা আইডিয়াল ষ্টেটৰ কথা পাতি আছো যত আমি কি দেখা পাও we see equality for all, respect for everyone, you know, room for everyone, every kind of discussion, criticism, everything is there. So with respect to that thing আমি কি দেখা পাও যে ইউসিসিৰ কথা পাতি আছো আৰু ৰাম ৰাজ্যৰ যেটো কনসেপ্ট আছে এটো বাল্মীকি যেটো বুক লিখিছে ৰামায়ণ তাত আমি কি দেখা পাইছো যে আমি এনেকুৱা নীতি বনাব লাগিব ভাল নীতি বনাব লাগিব যাতে আমি ন্যায় কৰিব পাৰো সো উইথ ৰেসপেক্ট টু দ্যাট থিং ইয়াত মানে অথৰে ইউসিসিৰ বিষয়ে কথা ক'ব খুজি আছে আমি কি দেখা পাও 1827 ত আমাৰ ইণ্ডিয়াত আগতে সতী প্ৰথা আছিল সতী প্ৰথাত কি হৈছিল যেতিয়া এজন হাজবেণ্ডৰ যেতিয়া ঢুকায় তেতিয়া ঘৈণীয়েকজনীয়ে লাইক to show her love and devotion to the husband she also self immolates তেওঁ নিজেও মানে চিতাৰ লগত দাহ হৈ যায় সো এটো কি বহুত এটা মানে পেইনফুল বহুত ভয়াবহ এটা প্ৰেক্টিস আছিল for a long time and it was put an end in the year 1827 by the then governor general called the Lord William Bentinck ঠিক আছে আৰু এও কি হল 1833 ৰ পৰা he became governor general of India ঠিক আছে আগতে governor general আছিল তাৰ পিছত আমি কি দেখা পালো governor general of India হয় he is the first governor general of India কোন Lord William Bentinck বহুত ইম্পৰ্টেন্ট হয় দেই ঠিক আছে তো এটো যে আছে বাঙ্গাল সতী রেগুলেশন অ্যাক্ট এটো পাস করা হয়েছিল আৰু এভলিউশন অফ সতী করা হয় তো অথৰে কব খুজি আছে যে আমি মহিলা সমাজত আমি মহিলা যেটো কুল আছে আমাৰ যেটো মহিলা পিঢ়ি আছে ঠিক আছে আমি মানে হেই তাহানিৰ পৰাই আমি বিভিন্ন ধৰণৰ ডিসক্ৰিমিনেশন ফেস কৰিছো তো যেতিয়া আমি সতী প্ৰথাটো যেতিয়া বন্ধ কৰি দিয়া হয় তেতিয়া আমি এটা we feel a sense of freedom, a sense of relief ঠিক আছে আৰু কি দেখো লর্ড উইলিয়াম বেন্টিং acted in support of vociferous campaigners ৰাজা ৰামমোহন ৰায় ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ এও সকল মানুহে একদম যিবোৰ মানে উইমেন এম্পাৱাৰমেন্টৰ কাৰণে কাম কৰি আছিল উইডো ৰিমেৰিজৰ কাৰণে উইমেন এডুকেশন ঠিক আছে এই সকলোবোৰৰ কাৰণে তেওঁলোকে কাম কৰি আছিল আৰু সেই সময়ত যিবোৰ মানে ব্ৰিটিছ চৰকাৰ আছিল তেওঁলোকে একদম মানে আমাৰ Indian যিবোৰ social reformer আছিলে তেওঁৰ লগত হাত মিলাই হেনা they took forward this initiative of empowering women and relieving them from the age old shackles of like evil practices ঠিক আছে তো এইবোৰ হৈ গল তাৰ পিছত আমি কি দেখাব যেতিয়া আমাৰ ভাৰত স্বাধীন হয় তেতিয়া আমাৰ প্ৰথম যেটো প্ৰধানমন্ত্ৰী আছিল আৰু সেই সময়ৰ যেটো ল মিনিষ্টাৰ আছিল বি আৰ আম্বেদকাৰ তেওঁলোকে আমাৰ হিন্দু পাৰ্সোনাল লজ যেটো আছে তাত জিমানবোৰ ডিসক্ৰিপেন্সিজ আছিলে তাত জিমানবোৰ মানে লুফলস আছিলে সেইবোৰ আনডান কৰিব কাৰণে কেইটামান ল আছিলে ঠিক আছে হিন্দু মেৰিজ এক্ট অফ 1956 হিন্দু সাকসেশন এক্ট অফ 1956 হিন্দু মাইনৰিটি এণ্ড গাৰ্ডিয়ানশিপ এক্ট এই সকলোবোৰ এক্ট লৈ আহিছিলে কিয় লৈ আহিছিলে ইমানবোৰ ল টু এবলিশ দ্য ৰিলিজিয়াছ লজ ইন ফেভৰ অফ এ কমন ল ঠিক আছে আমি এটা কমন ল বনাব পাৰো যাতে সকলোৰ কাৰণে হেতু ল কি হয় এপ্লিকেবল হয় বিভিন্ন ৰিলিজনৰ বিভিন্ন কি আছে ল আছে they will try to implement that law in their own way but India is a sovereign entity and all Indians are equal before the eyes of law হেকন আমি কি হ'ব লাগে যে there should be a common law তো তেনেকুৱা এটা চেষ্টা কৰা হৈছিল but UCC আমি কি দেখা পাও article 44 DPSP ত মেনশন কৰা আছে ঠিক আছে এটো কোনো ফান্ডামেন্টাল ৰাইট নহয়
আৰু যদি ইউচিচি কোনোবাই ইমপ্লিমেন্ট নকৰে ইট ইজ নট জাস্টিসেবল এটো কি হয় নন জাস্টিসেবল ঠিক আছে নন জাস্টিসেবল So, if no state is implementing it, no one can force the state to implement that provision. তাৰপিছত আমি কি দেখা পাওঁ যে যেটো পাৰ্সোনাল লৰ কথা আমি পাতি আছো আমাৰ জুডিশিয়াৰি যে আছে আমাৰ যেটো ন্যায়পালিকা আছে এও time to time they intervened in order to shun down the religious laws যিবোৰ মানে discriminatory laws আছে হেইবোৰ মানে খতম কৰিবা কাৰণে আমাৰ জুডিশিয়াৰি time to time intervene কৰিছে ঠিক আছে আমি কি দেখা পাওঁ মিতাক্ষৰা স্কুল অফ হিন্দু ল যদি আমি কথা পাতো ইয়া according to this school of law আমি কি দেখা পাওঁ যেটো আমাৰ মহিলা মানুহ আছে আমাৰ যিবোৰ like our daughters they will not get the authority or equal power or equal right in order to inherit parental property unlike the boy child of the family ঠিক আছে মিতাক্ষৰা is one of the most important schools of Hindu law ঠিক আছে it is a running commentary of the Smriti written by Yagnavalkya কোনে লিখেছে মিতাক্ষৰা এটো বহুত ইম্পৰ্টেন্ট হ'ব পাৰে ঠিক আছে আৰু এটো যে স্কুল আছে এটো ইট ইজ applicable in the whole part of India except West Bengal and Assam very important information মিতাক্ষৰা স্কুল অফ ল এটো অসমত ইমপ্লিমেন্ট হয় নে নহয় the answer is no ঠিক আছে okay so judiciary time to time কি হৈছে মানে ইন্টাৰভিন কৰিছে যাতে আমাৰ যিবোৰ মানে ডিসক্ৰিমিনেটৰি প্ৰেক্টিসেস আমাৰ সমাজত আছে হেবোৰ আমি হেক কৰিব পাৰো ঠিক আছে personal laws are derived not from the constitution but from religious inscription আৰু এই সকলবোৰ ৰিলিজন 1000 2000 3000 বছৰ আগত লিখা হৈছিল তো how can we continue with all those provisions which were there in thousands of years ago আমাৰ সমাজ দৈনন্দিন সময়ত পৰিৱৰ্তন হৈ আছে ডেইলি পৰিৱৰ্তন হৈ আছে to meet those changing needs we have to change our laws as well so হেকাৰণে আমি কি দেখা পাওঁ জুডিশিয়াৰি টাইম টু টাইম ইন্টাৰভিন কৰে ঠিক আছে আৰু কেৰালা হাইকোৰ্টত আমি কি দেখা পাওঁ 2022 ত ইট স্ট্ৰাক ডাউন এ কি কন্ডিশন ফৰ ডিভোর্স মানে খ্রিস্টিয়ানিটিত আমি কি দেখা পাওঁ যে যেটো এডাল্ট্ৰি হয় ঠিক আছে এডাল্ট্ৰি যদি কোনো হাজবেণ্ডে এডাল্ট্ৰি কৰি আছে ওয়াইফে তেওঁক মানে ডিভোর্স কৰিব নোৱাৰে আৰু যদি ওয়াইফে যদি এডাল্ট্ৰি কৰি আছে তেতিয়া হাজবেণ্ডে তেওঁক ডিভোর্স কৰিব পাৰে দিস ইজ ডিসক্ৰিমিনেটৰি সো দিস ওয়াজ scrapped down by the Kerala High Court ইয়াৰ বাহিৰে আমি কি দেখা পাওঁ নিড ফৰ আমি ইউনিফৰ্ম সিভিল কোডৰ কথা যেতিয়া আমি কথা পাতো সকলোতকৈ বেছি প্ৰখৰ ভাবে এটো যেটো ডিমান্ড আমি দেখা পাওঁ ইট ওয়াজ ইন দা ইয়াৰ 1985 যেতিয়া শাহবানু কেস আহে ঠিক আছে শাহবানু কেছত কি দেখা পাওঁ যে মুসলিম উইমেনক মেইনটেনেন্স দিয়া নাছিল আগতে ঠিক আছে আৰু ট্ৰিপল তালাক দিহে না একদম ম্যাৰেজ খতম হৈ গল কিন্তু আমি কি দেখা পাওঁ শাহবানু কেছত সুপ্ৰিম কোৰ্টে ক'লে যে ট্ৰিপল তালাক যেটা আছে হেতু আমি একো নহ বাট যেতিয়া এজন মহিলাক যেতিয়া তালাক দিয়া হয় তেওঁক এলিমনি দিব লাগিব মেইনটেনেন্স দিব লাগিব আৰু আমি কি দেখা পাওঁ 2017 ত শাইৰা বানু কেস ঠিক আছে শাহবানু আৰু শাইৰা বানু ডিফাৰেন্স আছে কিন্তু ঠিক আছে তো শাইৰা বানু কেছত সুপ্ৰিম কোৰ্টে ক'লে যে ট্ৰিপল তালাকৰ যেটো প্ৰেক্টিস আছে ইট ইজ আনকনস্টিটিউশনাল ইট ইজ ইলিগেল ইট ইজ ভয়েড ঠিক আছে ইয়াৰ বাহিৰে সাবৰিমালা কেছত আমি দেখা পাওঁ যে উইমেনক কি কৰা হৈছিল যেটো মানে মন্দিৰৰ ভিতৰত যেটো একদম স্যাংটাম স্যাংটোৰাম বুলি কয় তাৰ ভিতৰত সোমাবলৈ দিয়া নাছিলে ঠিক আছে উইমেন অফ সাৰ্টেন এজ গ্ৰুপ সুপ্ৰিম কোৰ্টে কৈছে এটো আনকনস্টিটিউশনাল হয় ইট ইজ it goes against article 21 and article 14 article 21 talks about right to life and personal liberty আৰু article 14 talks about right to equality before law কিন্তু আপোনালোকে কি কৰিছে ইয়াত ডিসক্ৰিমিনেশন কৰিছে that is why this law has to be scrapped ঠিক আছে उसके अलावा আমি কি দেখা পাওঁ ইয়াৰ বাহিৰে জালিকাটো জাজমেন্ট আছে ঠিক আছে অথৰে বহুত ভাল মানে যিবোৰ আছে এক্সাম্পল ইয়াত আনিবলৈ চেষ্টা কৰিছে তো এইটো ইউসিসি নিউজত কি আছে নিউজত এইকাৰণে আছে উত্তৰাখণ্ডত যেটো গভৰ্নমেন্ট আছে তেওঁলোকে ইউসিসি বিল মানে ইন্ট্ৰোডিউস কৰিছে তেওঁলোকৰ এসেম্বলিত ঠিক আছে আৰু এইটো বিল ইট ইজ বেসড অন এ ৰিপৰ্ট বাই Ranjan Prakash Desai committee ঠিক আছে Ranjan Prakash Desai she is a retired judge of the Supreme Court আৰু তেওঁ কি কৰিছে মানে she made this proper draft and it was laid down in front of Uttarakhand Legislative Assembly now আমাৰ ভাৰতত একমাত্ৰ এটা ষ্টেট আছে হেতু হল গোৱা যত কি হয় আমি এইটো দেখা পাওঁ
UCC is in practice, ঠিক আছে? No matter which religion, which background you come from, you have to follow the UCC, Uniform Civil Code. So আমি ইউনিফর্ম সিভিল কোডৰ কথা যেতিয়া কওঁ ইট কামছ ইন দ্য কনকারেন্ট লিষ্ট, ঠিক আছে? কনকারেন্ট লিষ্ট মানে কি হয়, আমি যেতিয়া 7 শিডিউলৰ কথা পাতোঁ, 7 শিডিউলত কি আছে, তিনিটা লিষ্ট আছে, ইউনিয়ন লিষ্ট, ষ্টেট লিষ্ট, কনকারেন্ট লিষ্ট। ইউনিয়ন লিষ্টত যিমানবোৰ বস্তু আছে সকলোবোৰ বস্তুত ইউনিয়ন গভৰ্ণমেণ্টে ল বনাব। ষ্টেট লিষ্টত যিবোৰ আইটেম আছে সেইবোৰ আইটেমৰ ওপৰত ষ্টেট গভৰ্ণমেণ্টে ল বনাব। আৰু যেতিয়া কনকারেন্ট লিষ্টৰ কথা পাতোঁ, কনকারেন্ট লিষ্টত দিয়া সকলোবোৰ আইটেমৰ ওপৰত মানে ইউনিয়ন গভৰ্ণমেণ্ট এজ ৱেল এজ ষ্টেট গভৰ্ণমেণ্ট বোথ ক্যান মেক দ্য ল, এণ্ড ইফ দেৰ ইজ এ কনফ্লিক্ট বিটুইন ইউনিয়ন ল এণ্ড ষ্টেট ল, ইউনিয়ন ল কি হ'ব, ভেলিড হ'ব, ষ্টেট লটো ইনভেলিড হৈ যাব, ঠিক আছে? চ' এইটো হ'ল আমাৰ দিছ ইট ৱাজ ভেৰি ইম্পৰ্টেণ্ট পিচ, অ'কে, ইউনিফৰ্ম চিভিল কোড এণ্ড ছ'চিয়েল ৰিফৰ্মেশ্যন বাই কংকনা গোস্বামী ভাৰদ্বাজ। আৰু এইটো ইম্পৰ্টেণ্ট নহয়, ঠিক আছে? আৰু ইয়াত হ'ল ককবৰক স্ক্ৰিপ্টৰ লৈ হেনা এইটো নিউজত আছে, বাট আমি পলিটিকেল নিউজত যাব নালাগে। এইটো কি হয়, ককবৰক হয় এইটো এটা ইণ্ডিজিনিয়াছ লেংগুৱেজ হয়। এইটো ক'ত কোৱা হয়, ইট ইজ স্প'কেন ইন Tripura, and around 24% of Tripura speaks this language, okay, ককবৰক। So that is something. আৰু ইয়াত কি হ'ল, কাজিৰঙা নেশ্যনেল পাৰ্কৰ কথা যেতিয়া আমি কওঁ, ইট কমপ্লিটেড 50 years, ঠিক আছে? তো কাজিৰঙাৰ এটা নেশ্যনেল পাৰ্ক হিচাপে ইয়াক ঘোষণা কৰা হৈছিলে ইন দ্য ইয়াৰ 1974, ঠিক আছে? ইনক্লুডিং what is the like key changes that we have witnessed is improvement in the population of endangered animals such as rhinoceros, Royal Bengal tiger, এইবোৰৰ পপুলেশ্যন বৃদ্ধি হৈছে, ঠিক আছে? চ' আমি যদি টাইগাৰ ৰিজাৰ্ভৰ কথা কওঁ, মানে যিটো আমাৰ কাজিৰঙা নেশ্যনেল পাৰ্ক আছে, ইয়াক টাইগাৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰা হৈছিলে ইন দ্য ইয়াৰ 2007, ঠিক আছে? ভেৰি ইম্পৰ্টেণ্ট, ইট ইজ এ নেশ্যনেল পাৰ্ক এজ ৱেল এজ এ টাইগাৰ ৰিজাৰ্ভ। ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইটৰ মানে ষ্টেটাছ পাইছিলে ইন দ্য ইয়াৰ 1985, ঠিক আছে? আৰু ইয়াক ইম্পৰ্টেণ্ট বাৰ্ড এৰিয়া বুলিও কোৱা হয়, ইম্পৰ্টেণ্ট বাৰ্ড এৰিয়া, নট বাৰ্ড এৰিয়া অনলি, ইম্পৰ্টেণ্ট বাৰ্ড এৰিয়া বুলি কোৱা হয়। এণ্ড দিছ ৰিকগনিশ্যন ইজ গিভেন বাই বাৰ্ড লাইফ ইণ্টাৰনেশ্যনেল, ঠিক আছে? ইয়াত কি কি স্পিচিছ পোৱা হয়, ওৱান হৰ্ণ ৰাইনোচেৰাছ, ঠিক আছে? ইয়াৰ পপুলেশ্যন 2018 যিটো চেঞ্চাছ হৈছিলে, একৰ্ডিং টু দেট 2413, 2413টা মানে ওৱান হৰ্ণ ৰাইনোচেৰাছ আছে তাত। এলিফেণ্ট পোৱা যায়, ৰয়েল বেংগল টাইগাৰ আছে তাত, এছিয়াটিক ৱাটাৰ বাফেলো আছে, ঠিক আছে? আমি যেতিয়া ৰয়েল বেংগল টাইগাৰৰ কথা কওঁ বা টাইগাৰ পপুলেশ্যন কথা কওঁ, ইন জেনেৰেল ইট হেজ দ্য থাৰ্ড হাইয়েষ্ট টাইগাৰ পপুলেশ্যন ইন দ্য কাণ্ট্ৰি। আৰু কাজিৰঙাৰ মাজেদি নেশ্যনেল হাইৱে 37 পাৰ হয়, ঠিক আছে? আৰু ডিফ্লু ৰিভাৰো ইয়াৰ ভিতৰতে পাৰ হয়। পেডি কাম ফিছ ফাৰ্মিং প্ৰজেক্ট হয়, এইটো কি হয়, আমাৰ যিটো ধান খেতি হয়, ধান খেতিৰ মাজে মাজে আমি কি কৰিব পাৰোঁ, আমি ফিছ কাল্টিভেশ্যনো কৰিব পাৰোঁ। চ' দিছ ইজ নট চ' ইম্পৰ্টেণ্ট, বাট ইউ কেন ৰিড ইট, ইউ কেন পজ এণ্ড ইউ কেন ৰিড দ্য হাইলাইটেড পাৰ্ট, অ'কে? দেন দিছ ওৱান ইজ Myanmar's military government activates conscription law. Conscription law কি হয়, it makes young men and women subject at least to 2 years of military service if called up effective immediately. যদি কোনোবাক যদি কোৱা হয় যে তুমি দেশৰ হতে তুমি মিলিটাৰী সাৰ্ভিস কৰিব লাগিব, that person he or she has to come, okay? কোনো আৰু কোনোবা কাণ্ট্ৰি আছে নেকি য'ত এনেকুৱা কনস্ক্ৰিপশ্যন লছ আছে, মানে মেণ্ডেটৰী মিলিটাৰী ছাৰ্ভিচ, মিলিটাৰী ৰুল বা মিলিটাৰী ছাৰ্ভিচ কৰিব লাগে, এনেকুৱা আছে নেকি? য়েছ, ইজৰাইল হয়, বাৰ্মিউডা, ব্ৰাজিল, ছাইপ্ৰাছ, ইৰাণ, ছাউথ কোৰিয়া। ইয়াত আমি কি দেখা পাওঁ, মেণ্ডেটৰী মিলিটাৰী ছাৰ্ভিচ কৰিব লাগিব। আৰু তোমালোকে যদি BTS দেখা পাইছা, BTSৰ যদি ফেন আছা, ইউ চি দেট দেয়াৰ আৰ চাম মেম্বাৰ অফ দেট BTS গ্ৰুপ হু ৱেণ্ট ফৰ দিছ মিলিটাৰী ছাৰ্ভিচ। আচ্ছা, আৰ্টিকেল 23 কি হৈছে, আমাৰ আৰ্টিকেল 23 কি কোৱা হয় যে চাইল্ড লেবাৰ আমি প্ৰহিবিট কৰিব লাগিব, ঠিক আছে? কিন্তু তাত এটা এক্সেপশ্যন আছে যে আমাৰ যদি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া যদি if there is a need, if the government of India thinks it is important, then it can formulate a law jot amar uporot conscription law mandatory koriba pare. So that is one exception in article 23. So all these things we wanted to discuss with you in today's discussion. This was our first lecture. If you are till now, if you are watching till the end of this video, it means you found this session fruitful, meaningful and engaging, and please let me know how can I make this initiative more meaningful, more engaging, more fruitful for all of you, and any kind of criticism or opinion or suggestion is more than welcome. That shall be all. Thank you so much. See you in the next session.